नमस्कार स्वागत यूट्यूब चेनेल नीलोत्पल सलिया दुलियाजान आसो अपने गमे पासे और कईदिन आगत मैं दुलियाजान विशेष गान शूटिंग गान तो सपोनर दलिचात और गान तो गायसे प्रियम पंकज मोर और तहतर मातृ आज रुमी केवट आपको स्वागत आज एक किसु कथा मैं पाती चेस्ा कर प्रत्येक सतानर सफलतार आड़ पितृ मातृ जथेष कष्ट जड़ित थके गए आज तार अक कथा पातीम प्रथम स्वागत प्रियमर पर आँ मैं विराट धुनिया गीत सपोनर दलिचात केनेके करिम बुली आरम्भ करिसिला माने प्रथम भबा नासिलो जे गानटो करिम बुली पिसत आरो मनटो लागि थाकिले गानटो करू करू करूगे पिसत तेनेके आरो कथा पता हल गानटो कथा आलोचना करा हल कइलु ভালকে তাৰ পিছত আৰু যেহেতু মোৰ প্ৰথম এলবাম ট্ৰাই কৰি কৰি গৈ আছো আৰু তোমাৰ প্ৰথমটো এলবাম ন প্ৰথম গান ফার্স্ট এলবাম আচ্ছা প্ৰথম এলবাম আৰু খুব সুন্দৰ গীত হয় আজি গানটো ৰিলিজ হ'ব আমাৰ আৰু সাবো আপোনালোকে সাপোর্ট কৰিব যাতে উৎসাহ এটা পাওঁ আৰু কৰি যাওঁ যাতে এন্টাৰ টিমটো লগত কোন কোন জড়িত হৈ আছে অডিঅ' সেকশন অডিঅ' ছেকশ্যনত জড়িত হৈ আছে মিউজিকৰ ক্ষেত্ৰত ঋষিয়াজ গগৈ তেওঁ দিগবৈৰ হয় তেওঁ মিউজিকটো কৰিছে বাহী লক্ষীনন্দন লাহন দাই দিছে মিক্স মাষ্টাৰ প্ৰস্তৱ শইকীয়াই দিছে আৰু গানটো মই যিহেতু গাইছোঁ লিৰিক্সত জ্যোতিষ্মান হাজৰিকা মোৰ লগৰ তেওঁ আছে তাৰপিছত কম্পজিশ্যনত মই আৰু জ্যোতিষ্মান তেওঁ কম্পোজ কৰিছোঁ এই গানটো দুবছৰ আগতে কৰা বাৰু খালি ইমান প্ৰিপেয়াৰ নাছিলো আৰু দুবছৰ আগতে গানটো কৰা কৰা ইমান দিন মানে ভবা নাছিলা কৰিম বুলি নাই ভবা নাছিলো বাচ্চা থৈছিলো আৰু যাতে আৰু কিবা বেটাৰ হ'ব পাৰে কৰিব পাৰোঁ ইম্প্ৰুভ কৰিব পাৰোঁ কিবা সোমাব পাৰে নেকি গানটোত ন হয় হয় এনেকে কৰি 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 এবছৰ টাইম পালো আৰু গানটো আৰম্ভণি দিলো আৰু আপোনালোকে যদি ভিডিঅ'টো চাব বিচাৰে এই ভিডিঅ'টোৰ এই ইণ্টাৰভিউটোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ আপোনালোকে চাব খুব ধুনীয়া ধুনীয়া মনোৰম দৃশ্যত গানটোৰ শ্বুটিং কৰা হৈছে যেনেকৈ অৰুণাচলৰ পাছিঘাটত কৰা হৈছে দুলিয়াজানৰ বিভিন্ন ধুনীয়া ধুনীয়া ঠাইত কৰা হৈছে কাঞ্চনজংঘা ৰিজৰ্টত কৰা হৈছে এনেকৈ কৰা হৈছে আপোনালোকে চাব আপোনাৰ ওচৰলৈকে আহিছোঁ প্ৰত্যেক মাক দেউতাকৰ কিছুমান সপোন থাকে ল'ৰাক এইটো কৰিম ল'ৰা সেইটো হ'ব এটা সপোন থাকে আপোনাৰ ল'ৰা এটা সাংস্কৃতিক দিশত আগবাঢ়িছে আপুনি কি ভাবে মই ভাবোঁ যিহেতু এয়া প্ৰথম মানে এটা গান হয় তো যদি এতিয়া ভাল যদি কৰি গৈছে যদি ভাল হয় গানটো মই ৰাইজক মোৰ ফালৰ পৰা অনুৰোধ কৰোঁ যাতে মানে মোৰ ল'ৰাক উৎসাহ দিয়ক আৰু আৰু ভাল কিবা কৰি যাওক আগলৈ আগুৱাই যাওক আৰু ভাল গান গাওক ভাল কাম কৰক মই আৰু মানে আগলৈকো প্ৰিয়মে গান গাই যোৱাটো বিচাৰে মানে ফুল ছাপোৰ্ট আছে ন ঘৰৰ ফুল ছাপোৰ্ট আছে কাৰণ সি বহুত সৰুৰ পৰাই গান গায় বহুত সৰুৰ পৰাই গান গায় তাৰ মানে শব্দবিলাকো ভালকৈ ক'ব নোৱাৰা সেই তেতিয়াৰ পৰাই গান গায় কিন্তু মই ভাবোঁ মোৰো দুখ মানে সেইটো সময়ত মই যিখিনি দিব লাগিছিল সেইটো মই দিব নোৱাৰিলোঁ সি যথেষ্ট অলপ মানে সৰু আছিলে আৰু পঢ়াৰ মাজত মানে সেইখিনি মই অলপ বন্ধ কৰি দিলোঁ যিহেতু এতিয়া মেট্ৰিক পাছ কৰাৰ পিছত আকৌ গান আৰম্ভ কৰিলে তো সেয়া আৰু তেনেকৈ আগবাঢ়ি গৈ আছে মানে কিয় মোক কৈছোঁ এইখিনি কথা যে কিছুমান এনেকুৱা থাকে যে ল'ৰা ছোৱালীৰ মনটো বেলেগ থাকে কিন্তু বাপেক মাকৰ এটা বেলেগ এটা মন থাকে ছাপোৰ্টটো নাপায় ক'ৰবাত নহয় ক'ৰবাত এতিয়া যদি আৰু সেনেকুৱা ছাপোৰ্ট নহ'লে তাৰ যিটো মন আগবঢ়াই যাবলৈ ক'ৰবাত নহয় ক'ৰবাত অলপ কঠিন হৈ যায় কিন্তু সেয়া মই নিজেও এটা সময়ত মই গান গাইছিলোঁ মই নিজেও খুব ভাল পাওঁ গান গতিকে মই গান গাইছিলে গান গাইছিলোঁ আৰু মোৰ খুব সপোন আছিলে যে মই নিজেতো আগবাঢ়ি যাব নোৱাৰিলোঁ আৰু সেয়া মোৰ ল'ৰাৰ যদি মই চাব বিচাৰোঁ মই নিজক যাতে সি আৰু ভাল গান গাওক আৰু সি ভাল কাম কৰি যাওক মানে সকলো দিশত পঢ়া শুনা হওক আৰু যেতিয়া গানটো গাইছে মই ভাবোঁ সেইটো দিশত আৰু আগুৱাই যাওঁ তাৰমানে সাংস্কৃতিক পৰিৱেশ এটা কম বেছি পৰিমাণে হ'লেও ঘৰখনত আছে আছে কাৰণ আপুনি যিহেতু ক'লে গান গায় অকল গানেই গাইছিলে নে আৰু তাৰ লগতে বেলেগো মই অভিনয় কৰিছিলোঁ অভিনয় কৰিছিলোঁ ভাল পাইছিলোঁ কিন্তু বিয়া হোৱাৰ পিছত সকলোবোৰ সাংসাৰিক দায়িত্বৰ মাজত সোমাই গ'ল অভিনয় ক'ত কৰিছিলে মই অকণমান সুধিব বিচাৰিছোঁ অভিনয় এটা সময়ত মই থিয়েটাৰত কৰিছিলোঁ নয়নতৰা আচ্ছা নয়নতৰা হয় হয়
সেইটো তোমাৰ 96 মানত বহুত আগতে মানে যথেষ্ট সময় তেতিয়া যথেষ্ট মই সৰু আছিলোঁ আৰু আৰু সেই তেতিয়াই মানে ৰখাই দিয়া হ'ল প্ৰত্যেকটো বস্তু মোৰ গান সকলোখিনি মোৰ নিজৰ পঢ়াও আহি গৈছিলে বাৰু তাৰপিছতো বিয়া হ'লোঁ আৰু বিয়া হোৱাৰ পিছত মানে সাংসাৰিক ভৱিষ্যতে আৰু কেনেকুৱা কি কাম কৰা তোমাৰ সপোন আছে মোৰতো সৰুৰ পৰাই মানে গানৰ ওপৰত ইণ্টাৰেষ্ট আছিলে কিমান সৰুৰ পৰা গান গাইছা মানে সৰুৰ পৰা ক'ব গ'লে 5-4 বছৰ এনেকে মানে এনেকে লোকেল যিবিলাক আমাৰ অনুষ্ঠান থাকে ন 3 বছৰৰ পৰা গাইছে সৰুৰ পৰাই আৰু সৰুৰ পৰাই আৰু আনুষ্ঠানিক শিক্ষা ক'ৰবাত গ্ৰহণ কৰিলা শিকিবলৈ আৰু ক'ৰবালৈ যাবলৈ মন আছে আছে মানে হাই ছেকেণ্ডেৰীটো ক্লিয়াৰ কৰি পেলাই মানে মই ক্লাছিকেল শিকিব বিচাৰোঁ আৰু যাতে আৰু ভালকে মানে নিজকে প্ৰিপেয়াৰ কৰিব পাৰোঁ আৰু সেইটো বিচাৰোঁ প্ৰিয়ম সৰু ল'ৰা গতিকে মই ভাবোঁ যে ইমান কম বয়সৰ পৰা এইটো লাইনত আগবাঢ়িছে খুব ধুনীয়া টিকিট বনাইছে আপোনালোকে চাব অকণমান মৰম আশীৰ্বাদ কৰিব আগবঢ়াই নিয়াত আপোনাৰ প্ৰিয়মে নিজৰ দায়িত্বখিনি কৰিছে খুব ধুনীয়াকৈ গাইছে আপোনালোকৰ মাজলৈ এৰি দিছে কিন্তু ইয়াৰ পিছৰ দায়িত্বখিনি অকণমান আপোনালোকৰ কাৰণ আপোনালোকে মৰম আশীৰ্বাদ কৰিলেহে প্ৰিয়ম আগবাঢ়ি যাব পাৰিব মই আকৌ সুধিছিলোঁ আগমুহূৰ্তত ৰৈ গ'ল কথাটো যে কেনেকুৱা কেনেকুৱা কাম কৰাৰ ইচ্ছা আছে সংগীতৰ দিশ বহুত থাকেতো মই সেইকাৰণে সুধিছোঁ নিজকে মানে মই এনেকুৱা প্ৰিপেয়াৰ কৰিব বিচাৰোঁ যাতে মানে মোৰ পিছত প্ৰব্লেম নাহে কিবা আৰু যেনেকৈ আৰু মোৰ সপোন বহুত ডাঙৰ সপোন আৰু খালি ভাবি থওঁ যে মই এনেকৈ কৰিম বুলি তাৰপিছত ট্ৰাই কৰি যাম যি দিশ হ'ব সেইটো পাম আৰু নিজৰ বেষ্ট দি যাম এতিয়া যিহেতু পঢ়া শুনাৰ কথা থাকিল কাৰণ পঢ়া শুনাটো আমাৰ সকলোৰে মেইন পঢ়া শুনা কৰিবই লাগিব মানে দুফালে মেইনটেইন কৰিব দুফালে মেইনটেইন কৰিব লাগিব এতিয়া যদি আকৌ গানটোত বেছি আগবাঢ়ি যাওঁ পঢ়া শুনাটো অলপ কমি যাওঁ সেইটো হয় এনে কেনেকুৱা ধৰণৰ গান গাই তোমাৰ ভাল লাগে মোক চব গানে ভাল লাগে বেছিভাগ মই মানে অলপ হিন্দী অলপ বলিউড টাইপ গাই ভাল পাওঁ নহ'লে জুবিনদা মোৰ আইডল হয় সৰু পৰাই তেওঁক বহুত মানুহ সৰু পৰাই তেওঁৰ গান শুনো তেওঁক মানো আৰু ইভেন তেওঁৰে গান মই সৰুৰ পৰা গাই আহিছোঁ ভাল লাগে আৰু নিজৰ মানে বহুত শিকিব পাওঁ আৰু সেনেকৈ নিজকো ডেভেলপ কৰিব বিচাৰোঁ যাতে সেনেকৈ লেভেলত পাব পাৰোঁ আৰু যাতে নিজৰ চেষ্টা কৰি যাম আৰু শ্বুটিঙৰ সময়ত যিহেতু মই আছিলোঁ শ্বুটিঙৰ গানটোৰ প্ৰিয়মে অভিনয় কৰিছে ঋকিৰাজ আছে ঋকিৰাজ অলপ পিছত থাকিব মই কথা পাতিম ঋকিৰাজৰ লগতো তাৰ লগতে আৰু এগৰাকী ছোৱালী আছিলে অভিনেত্ৰী নামটো কৰিস্মিতা দাস আৰু ইনষ্টাগ্ৰামৰ ভাল মানে ৰিলছ বনায় কিহৰ কাৰণে ভবা হ'ল ইনষ্টাগ্ৰামৰ পৰা কাষ্টিং কৰাটো মানে এইটো ঋকিৰাজৰ আইডিয়া আছিলে প্ৰথম কথা মানে সি ৰিলছটো চাই আছিলে মানে আমি প্ৰথম ফিমেল কাষ্ট বিচাৰিছিলোঁ গানটো কোন শ্বুট কৰিব পাৰে ছাডেনলি মানে সি ৰিলছ চাই থকা সময়ত মানে পটকৈ গানটো বাজিলে আৰু তাইক মানে মেটচ কৰিলে গানটোৰ লগত চ' ভাবিলোঁ তাইকে কাষ্টিং লৈ লওঁ যাতে মানে বস্তুটো এনেকুৱা হ'ল যে গানটোৰ লগত ছোৱালীজনী মিলিব লাগে অভিনেত্ৰী মিলিব লাগে তেতিয়া মানে কামটো ভাল হয় সেইকাৰণে ভাবিলোঁ কনচেপ্টৰ লগত মিলিব লাগিব তেতিয়া বস্তুটো ভাল হয় সেইকাৰণে তাইৰ লগত মিলিলে কাৰণে যিহেতু তুমিও কম বয়সৰ তোমাৰ লগতো মিলিব লাগিব অভিনেত্ৰীগৰাকী তাইৰো প্ৰথম মোৰো প্ৰথম তথাপিও মানে ট্ৰাই কৰি গৈছোঁ যাতে অডিয়েঞ্চেও ভাল পায় যাতে চবে আঁকোৱালি লয় গানটো সেইটোৱে বিচাৰোঁ প্ৰথম হিচাপে অভিজ্ঞতাটো কেনেকুৱা প্ৰথম হিচাপে ক'ব গ'লে খুব ঠিক ঠাকে ক'ব পাৰোঁ আৰু মানে একদম পুৰা হাই লেভেলত নকওঁ কেলৈকে যিহেতু এইটো প্ৰথম ট্ৰাই কৰিছোঁ মই নিজকে যে ডেভেলপ কৰিব বহুত সময় আছে কৰিম লাহেকৈ মানে এনেকৈ লাহে সৰু সুৰা বস্তুবোৰ শিকি শিকিয়ে মানে নিজকে বহুত অভিজ্ঞতা মানে লাভ কৰিব পাৰিম আৰু সেইটোৱে কথা খুব সুন্দৰ
খুব ধুনীয়া গীতটির আরও কিছু কথা আমি জানিবলৈ চেষ্টা করলো। আর মানে আকো এবার কৈছো যে গানটো ইতিমধ্যে রিলিজ হয়েছে, খুব ধুনিয়া একটি ভিডিও আমি রেকর্ডের যোগেদি আপনাদের সাব ডেসক্রিপশনত লিঙ্ক দিছো। আর মা হেঁপত কিনা কব দর্শক আপনার লড়া হয় যেহেতু আকো এবার নমস্কার জানাইছো, আপনাদের সাব আর মানে ভাব আপনার আশীর্বাদতে আগবাড়ি যাব, আপনাদের আশীর্বাদ করলে হয়তো এদিন ভাব মোর সপোন পূরা হব আর নিশ্চয় আপনার আশীর্বাদ লাগবে। আর আপনার বিদায় দিম, এটা ঋকিরাজক স্বাগতম জানাম। ঋকিরাজ আহিলে ঋকিরাজক স্বাগতম জানাইছো, কেনেকুয়া অভিজ্ঞতা? অভিজ্ঞতা মোর খুব ভাল লাগিছে, আর নতুন গান মই কবলে গেলে ফার্স্ট গান বলে কব পারি। এই মানে আগতেও কাম করেছো বাট মানে মেইন কাস্ট টাইপ করা নাই, করা এই যে ব্যাকগ্রাউন্ড নিচিনা করেছিল। তারপরে ইয়ার সি মো ভাল লগর, বহুত সরপা লগর সহকালের লগর, একেলগে আমি ক্লাস কেজি পা আছিল, কেজি পা আছিল। তারপর মানে মো বেলেগ স্কুল গেলো, ইউ বেলেগ স্কুল গেলোগে। তারপিছতে তারপর মানে আকো মানে আমি লগ হলো, এনে কলো প্ল্যানিং তারপর এনে করিম বলে, ই মো গানটো শুনালে, তো মো গানটো ওয়া বহুত ধুনিয়া হয়েছে, বই আমি করো বই এনে প্ল্যানিং বনালো, প্ল্যানিং বনায় করো বই এনে কলো, দেন আমি খিনি করলো, তাতে হেনেকে আর আগবাড়িলে আর গানটো। অভিনয় শিক্ষা কত গ্রহণ করেছিলা তুমি? অভিনয় শিক্ষা মানে তেনে করা নাই কত, মই অ্যাকচুয়ালি ডান্স করো, ডান্সের পর মোক অ্যাক্টিং যে ডান্সত অ্যাক্টিং লাগে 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 ইমোশন খিনি, মই হেনেকে মই এটা ভিডিও চাও বেসিক্যালি, মই টাইগার শ্রফ বহুত ইন্সপায়ার হয়, টাইগার শ্রফের বস্তুবোৰ চাও, ডান্স করে সি অ্যাক্টিংও করে একশনও করে, এনেক চাই চাই মানে ময়ও করিম বলে এনেকে ভাবিলো, দেন হেনেকে আর মানে ট্রাই করেছো নিজের বেস্ট দিবলে, পিছত গিয়ে কি হয় না জানো। খুব সুন্দর, খুব সুন্দর। ওভারঅল কথা কব গেলে মানে গোটেই টিমটো নতুন, আর নতুনের মাজত যেহেতু কাম এটা করেছে, উঠি অহা প্রজন্মই যেহেতু কাম এটা করেছে, গতি ভুল ত্রুটি কিছু হয়তো থাকবই, গতি ভুল ত্রুটিখিনি আপনাদের আঙুলিয়ায় দেখাব যাতে নেক্সট সেইখিনি ভুল নকরে, তাতক আর বেটার করবলে চেষ্টা করে। প্রিয়ম আর কবা কিনা শেষত? মানে ইমানে কম যাতে ভুল ভ্রান্তি হয়ে যাব পারে আমার বাকিলেকে, যেহেতু এই মোরও প্রথম অভিনয়, মোৰ ইমানটা এক্সপিৰিয়েঞ্চ নাই, মই নতুনকৈ মই গান গাওঁ যিহেতু এইটো মই প্ৰথম অভিনয় কৰিছোঁ, ভুল ভ্ৰান্তি হৈ গ'লে ক্ষমা কৰি দিব পাৰিলে আৰু ট্ৰাই কৰি যাম, এইটো প্ৰথম গান নহয় আৰু লোৱাব লগা ঢেৰ গান আছে, এই আপোনালোকৰ ছাপৰ্ট বহুত দৰকাৰ মোৰ, যিহেতু মই প্ৰথম নতুন হিচাপে আহিছোঁ আৰু আপোনালোকে ছাপৰ্ট দিলে আৰু আশা দিলে মই আৰু আগবাঢ়ি যাম বুলি এইটোৱে আশা কৰোঁ আৰু। নিশ্চয় প্ৰিয়মো উঠি অহা প্ৰজন্মৰ এজন ভাল কণ্ঠশিল্পী ঋকিৰাজ আছে, ভাল এজন অভিনেতা, ই উঠি অহা নতুনকৈ শিকিবলৈ আৰম্ভ কৰিছে, কৰিবলৈ আৰম্ভ কৰিছে, গতিকে আপোনালোকে মৰম আশীৰ্বাদ কৰি তেওঁলোকক অকণমান আগবঢ়াই নিব বুলি মই আশাবাদী। আৰু এইখিনিকে কৈ এইটো ভিডিঅ'ৰ পৰা আমি গোটেইকেইজনে বিদায় লৈছোঁ, ধন্যবাদ।